রাজ্য সরকারের পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের উদ্যোগত তথা শোণিতপুর জিলা প্রশাসনের সহযোগত অনুষ্ঠিত সভাত মুকলি হল 18-45 বছরের বিধবার বিশেষ সাহায্য। আজি তেজপুর কলেজিয়াল স্কুল খেলপথারত অনুষ্ঠিত রাজহুয়া সভাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ইন্দিরা মিৰি সার্বজনীন বিধবা পেনশন আঁচনির অধীনত শোণিতপুর, নগাঁও, বিশ্বনাথ, উদালগুৰি জিলাৰ 1591 বিধবালৈ প্রদান করে এককালীন সাহায্যৰ ধন। প্রতিগৰাকী বিধবা মহিলাক ব্যাংক একাউণ্টযোগে প্রদান করে 25,000 টাকা। মুখ্যমন্ত্রীয়ে তেজপুরত এই আঁচনি মুকলি করার লগে রাজ্যের অন্যান্য জেলাতো বহু সংখ্যক মহিলাক এই আঁচনির ধন প্রদান করা হয়। 18 বছরের 45 বছরের বয়সের ভিতৰত যিসকল দুর্ভগিয়া মহিলাই বিধবার সাজ পরিধান করবলগিয়া হল, তেখেতসকলৰ বাবে রাজ্য সরকারে আগবঢ়োৱা এখন নতুন আঁচনি, সেই আঁচনির অধীনত আমি 25,000 টাকাকৈ মুকলি করে দিছো। এতিয়াৰ পৰা যিসকল মহিলাই 18-45 বছৰৰ ভিতৰত বিধৱাৰ সাজ পৰিধান কৰিব দুৰ্ভাগ্যজনকভাৱে বাধ্য হয়, সেই দুৰ্ভগীয়া পৰিয়াল বা আই মাতৃসকললৈ এই 25,000 টকাকৈ আমি এককালীন সাহায্য আগবঢ়াই থাকিম। এই আঁচনিৰ অধীনত 2019 1 এপ্ৰিলৰ পিছত স্বামীৰ মৃত্যু হোৱা 18-45 বছৰ বয়সৰ মহিলাসকলে লাভ কৰিব 25,000 টকাৰ এককালীন সাহায্য। তদুপৰি মুখ্যমন্ত্ৰীয়ে শোণিতপুৰ জিলাত বাৰে বাৰে হোৱা বিধ্বংসী বানত সম্পূৰ্ণৰূপে ঘৰ বাৰী উটি যোৱা পৰিয়াললৈ 1 লাখ টকাকৈ অনুদান প্ৰদান কৰে। ৰাজহুৱা সভাত মুখ্যমন্ত্ৰীৰ ঘোষণা, ৰাজ্যত 35 লাখ অৰুণোদয় পৰিয়ালৰ লক্ষ্য, 52 লাখ পৰিয়ালক 5 লাখ টকালৈকে বিনামূলীয়া চিকিৎসা সেৱাৰ কাৰ্ড প্ৰদান, 6-7 মাহৰ ভিতৰত 1 লাখ চাকৰি আৰু 23 ছেপ্টেম্বৰত এটকাও নোলোৱাকৈ পুনৰ 10,000 পদত নিযুক্তি দিব চৰকাৰে। অহা 23 তাৰিখে আকৌ আমি 10,000 ল'ৰা ছোৱালীক আমি একেবাৰে কোনেও টকা পইচা খাব নোৱাৰাকৈ আমি বিনামূলীয়া চাকৰি দিয়াৰ ব্যৱস্থা কৰিছোঁ। এনেকে চাওঁতে চাওঁতে অহা 6-7 মাহৰ ভিতৰত আমি টোটেল 1 লাখ পৰিয়ালক আমি চৰকাৰী চাকৰি দিয়াৰ আমি ব্যৱস্থা কৰিম। তেজপুৰৰ পৰা গোহপুৰত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে শ্বহীদ কনকলতা আৰু মুকুন্দ কাকতিৰ বেদীত শ্ৰদ্ধাঞ্জলি তৰ্পণ কৰে। শ্বহীদ দিৱসৰ ঐতিহাসিক ক্ষণত মুখ্যমন্ত্ৰীয়ে গোহপুৰত 100খন বিচনাযুক্ত অসামৰিক চিকিৎসালয় উদ্বোধন কৰে। মিটিঙত অনুভৱটো কম আৰু হস্পিটেলখনে দুখীয়া ৰাইজক সহায় কৰিব পাৰিলে ভাল লাগিব। লাহে লাহে আমি আৰু ভাল কৰিব পাৰিম, আজি আৰম্ভণি বুলি ধৰি লওক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শোণিতপুৰ আৰু বিশ্বনাথ জিলা ভ্ৰমণে জিলা দুখনৰ সাধাৰণ জনতাৰ বাবে আশাৰ বতৰা কঢ়িয়াই আনিছে। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।